এটা কফিনত দুটা মৃতদেহ, মৃত্যুৰ পাছতো সন্মান নাপালে মাতৃকন্যাই। পূজাৰ বতৰত কন্যাৰ সৈতে শদিয়াৰ মাতৃগৃহলৈ আহিছে উষা ভাণ্ডাৰী, আহিছে কণমানি আকৃতি ভাণ্ডাৰীও, কিন্তু সোঁহৰিৰে নহয়, কফিনতহে আহিছে মাতৃকন্যা। বুধবাৰে নিশা বিহাৰত সংঘটিত ৰেল দুৰ্ঘটনাই থান বান কৰি দিলে এটা পৰিয়াল। এই শোকাকুল পৰিৱেশৰ মাজতে ক্ষোভৰ বহি প্ৰকাশ ঘটিল শদিয়াত। এই ক্ষোভ ৰেল বিভাগৰ বিৰুদ্ধে, কাৰণ বিহাৰৰ ৰেল বিভাগে মাত্ৰ এটা কফিনতে আৰু এখন সৰু এম্বুলেঞ্চত পঠিয়াই দিলে উষা আৰু আকৃতিৰ নিথৰ দেহ। 11 অক্টোবৰতে মৃত্যু হোৱা মাতৃকন্যাৰ মৃতদেহ পৰিয়ালক গোটাবলৈ ৰেল বিভাগক সময় লাগিল 4 দিনৰ, যাৰ বাবে ৰাইজে প্ৰশ্নৰে থকা সৰকা কৰে ৰেল বিভাগক। গাড়ী কাঢ়ি বা নলগাই লেকিন একেই কেবিন মে আপ দো ডেট বুলি কৈ ভেজা হে ও কানুন মে সহি হে স্যার আপকো উত্তম মালুম হে স্যার কেন কো জানে কি বলা মে চলে সাথ না ঠিক আছে আপ এক এক বাত বলিয়ে মান লিজে আপকা ঘর কা কিছু ঘটনা হুয়া হে দু আদমি কা ডেট বুলি এক কফিন মে আয়েগা ও মান লেগে কিয়া এই 10 লাখ টকা দিছোঁ 20 লাখ টকা দিছোঁ বুলি আমাৰ পলুখন দেখাৰ কোনো প্ৰয়োজন নাই। সিহঁতি 12 ঘণ্টাৰ ভিতৰত অসমৰ বা ইণ্ডিয়াৰ ভিতৰত 12 ঘণ্টাৰ ভিতৰত আমাৰ ডেড বডি যোৱাৰ ব্যৱস্থা কৰক। উষা ভাণ্ডাৰীৰ মাতৃগৃহ শদিয়া নেপালৰ স্থায়ী বাসিন্দা উষাৰ স্বামী। দিল্লীত বসবাস কৰা পৰিয়ালটোৱে নৰ্থ ইষ্ট এক্সপ্ৰেছযোগে প্ৰথমে ৰাওনা হৈছিল নেপালৰ স্বামী গৃহলৈ। লগত আছিল 2 কন্যা আৰু স্বামীসহ উষা ভাণ্ডাৰী। নেপালৰ পৰা শদিয়ালৈ অহাৰ কথা আছিল পৰিয়ালটো। দুৰ্ঘটনাত আহত হৈ এতিয়াও সংকটজনক অৱস্থাত চিকিৎসাধীন হৈ আছে উষা ভাণ্ডাৰীৰ স্বামী আৰু আনগৰাকী কন্যা সন্তান। ডিগবৈৰ পৰা ৰীণা কাকতি গগৈৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। এটা কফিনত দুটা মৃতদেহ, মৃত্যুৰ পাছতো সন্মান নাপালে মাতৃকন্যাই। পূজাৰ বতৰত কন্যাৰ সৈতে শদিয়াৰ মাতৃগৃহলৈ আহিছে উষা ভাণ্ডাৰী, আহিছে কণমানি আকৃতি ভাণ্ডাৰীও, কিন্তু সোঁহৰিৰে নহয়, কফিনতহে আহিছে মাতৃকন্যা। বুধবাৰে নিশা বিহাৰত সংঘটিত ৰেল দুৰ্ঘটনাই থান বান কৰি দিলে এটা পৰিয়াল। এই শোকাকুল পৰিৱেশৰ মাজতে ক্ষোভৰ বহি প্ৰকাশ ঘটিল শদিয়াত। এই ক্ষোভ ৰেল বিভাগৰ বিৰুদ্ধে, কাৰণ বিহাৰৰ ৰেল বিভাগে মাত্ৰ এটা কফিনতে আৰু এখন সৰু এম্বুলেঞ্চত পঠিয়াই দিলে উষা আৰু আকৃতিৰ নিথৰ দেহ। 11 অক্টোবৰতে মৃত্যু হোৱা মাতৃকন্যাৰ মৃতদেহ পৰিয়ালক গোটাবলৈ ৰেল বিভাগক সময় লাগিল 4 দিনৰ, যাৰ বাবে ৰাইজে প্ৰশ্নৰে থকা সৰকা কৰে ৰেল বিভাগক। গাড়ী কাঢ়ি বা নলগাই লেকিন একেই কেবিন মে আপ দো ডেট বুলি কৈ ভেজা হে ও কানুন মে সহি হে স্যার আপকো উত্তম মালুম হে স্যার কেন কো জানে কি বলা মে চলে সাথ না ঠিক আছে আপ এক এক বাত বলিয়ে মান লিজে আপকা ঘর কা কিছু ঘটনা হুয়া হে দু আদমি কা ডেট বুলি এক কফিন মে আয়েগা ও মান লেগে কিয়া এই 10 লাখ টকা দিছোঁ 20 লাখ টকা দিছোঁ বুলি আমাৰ পলুখন দেখাৰ কোনো প্ৰয়োজন নাই। সিহঁতি 12 ঘণ্টাৰ ভিতৰত অসমৰ বা ইণ্ডিয়াৰ ভিতৰত 12 ঘণ্টাৰ ভিতৰত আমাৰ ডেড বডি যোৱাৰ ব্যৱস্থা কৰক। উষা ভাণ্ডাৰীৰ মাতৃগৃহ শদিয়া নেপালৰ স্থায়ী বাসিন্দা উষাৰ স্বামী। দিল্লীত বসবাস কৰা পৰিয়ালটোৱে নৰ্থ ইষ্ট এক্সপ্ৰেছযোগে প্ৰথমে ৰাওনা হৈছিল নেপালৰ স্বামী গৃহলৈ। লগত আছিল 2 কন্যা আৰু স্বামীসহ উষা ভাণ্ডাৰী। নেপালৰ পৰা শদিয়ালৈ অহাৰ কথা আছিল পৰিয়ালটো। দুৰ্ঘটনাত আহত হৈ এতিয়াও সংকটজনক অৱস্থাত চিকিৎসাধীন হৈ আছে উষা ভাণ্ডাৰীৰ স্বামী আৰু আনগৰাকী কন্যা সন্তান। ডিগবৈৰ পৰা ৰীণা কাকতি গগৈৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।